পুনৰবাৰ বাতৰি মাজলৈ উভতিছো। বিজ্ঞাপন দিয়াৰ দুবছৰ পাছতো সুকলমে এটা পৰীক্ষা পাতিব নোৱাৰিলে অসম আৰক্ষীয়ে। পৰীক্ষাৰ পূৰ্বে ফাদিল হল প্ৰশ্নকাকত, বাতিল হল পৰীক্ষা। বেজৰ নাকত খৰ, এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল, চলি থাকোঁতেই বাতিল পৰীক্ষা। বিশ ছেপ্টেম্বৰলৈ অধীৰ আগ্ৰহেৰে ৰৈ থকা ৰাজ্যৰ হাজাৰ হাজাৰ নিবনুৱাৰ মূৰত মাথমাৰ। নিজৰে বিভাগৰ প্ৰশ্নকাকতৰ সুৰক্ষা দিব নোৱাৰা আৰক্ষীয়ে বাতিল কৰিবলৈ বাধ্য হ'ল এছ আই পৰীক্ষা। ক্ষোভিত নিবনুৱা আমাক কৈছে যে এক্সামটো এতিয়া কেঞ্চেল হৈছে, নেক্সট ডেটটো কেতিয়া দিব মানে তাহাঁতে এনাউন্স কৰি দিব বুলি কৈছে। দেখিছিলোঁ 30-40 মাৰ্কছমান আৰু ডিউৰিং এক্সাম অফিচাৰ কেইটামান আহিছে, আহি কেনে ক'লে যে এক্সাম আমাৰ বাহিৰত ক'ৰবাত লিক হৈছে, সেইকাৰণে তোমালোকে 3 ঘণ্টা বহি লাভ নাই, তোমালোকে যোৱা। কৈ থাকিলেও শেষ নহ'ব অসম আৰক্ষীৰ পৰীক্ষাৰ কাহিনী। এছ আই পদৰ বাবে প্ৰথম বিজ্ঞাপন কেতিয়া প্ৰকাশ হৈছিল জানেনে? 2018 চনৰ 4 নৱেম্বৰ তাৰিখে, হয় দুবছৰ পূৰ্বে। দ্বিতীয় বিজ্ঞাপন 2019 চনৰ 6 নৱেম্বৰ। বিজ্ঞাপনৰ পাছত বিজ্ঞাপন দিছে, কিন্তু আজিলৈকে নিযুক্তি দিব নোৱাৰিলে অসম আৰক্ষী। পৰীক্ষাৰ পূৰ্বেই দৰদাম চলিছিল এছ আই পদৰ। একোটা পদৰ দাম উঠিছিল 4 লাখলৈ। তেজপুৰৰ পৰা আৰক্ষীৰ চাকৰিৰ বজাৰ নিয়ন্ত্ৰণ কৰা 4 প্ৰবঞ্চক জালত পৰিছিল লখিমপুৰ আৰক্ষীৰ। তেতিয়াই শীৰ্ষ বিষয়াই নুই কৰিছিল প্ৰবঞ্চকৰ সৈতে আৰক্ষী জড়িত থকাৰ কথা। আই আপিল টু অল কেণ্ডিডেট হু আৰ প্ৰিপেয়াৰিং ফৰ সাব ইনস্পেক্টৰ এক্সাম, কোনো এইটো মিছ ইনফৰমেশ্যন আৰু এইটো এনেকুৱা যিটো ৰুমাৰ আছে এইটো বিশ্বাস কৰিব নালাগে। কিন্তু পুনৰবাৰ ব্যৰ্থ হ'ল নিয়াৰিকৈ পৰীক্ষা পাতিম বুলি দমভালি মৰা অসম আৰক্ষী। 597টা পদৰ বাবে দেওবাৰে অনুষ্ঠিত পৰীক্ষাৰ পূৰ্বেই ফাদিল হ'ল প্ৰশ্নকাকত, বাতিল হ'ল পৰীক্ষা। 30 মিনিটমান পিছত এনেকুৱা এটা খবৰ দিছে যে ক'ৰবাত পেপাৰ আউট হৈছে। অতি দুখ লাগিছে, কাৰণ আমি ক'ভিডৰ এনেকুৱা এটা চিটুৱেশ্যনৰ মাজত এনেকুৱাহে পৰীক্ষা দিছিলোঁ। চেকিং জোতা বেল আনকি খৰি ৰাখিব দিয়া নাই, পানী পেলাব পৰ্যন্ত দিয়া নাই। সেনেকুৱা এটা ব্যস্তনীৰ মাজত আমাৰ প্ৰথম কথা অপৰাধীয়ে শাস্তি পাব লাগে। কি এইটো সদায় ভগৱানৰ হৈ থাকিব নেকি? এইটো হ'ব নোৱাৰে। এনেকৈ অপৰাধীয়ে পাৰে পাৰে অপৰাধ কৰি থাকিব আৰু আমি মনে মনে থাকিম। এই পৰীক্ষাৰ দায়িত্বত আন কোনো নাছিল, আছিল ষ্টেট লেভেল আসাম পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড। প্ৰশ্ন হয়, খুদ অসম আৰক্ষীৰ অধীনতে থকা বোৰ্ডৰ পৰীক্ষাৰ পূৰ্বে কেনেকৈ ফাদিল হ'ল প্ৰশ্নকাকত? কাৰ গাফিলতিত চাকৰিৰ পৰা বঞ্চিত হ'ল 597জন নিবনুৱা? এই খবৰ কাণত পৰা মাত্ৰকে গৰজি উঠিছে মুখ্যমন্ত্ৰী, দিল্লীৰ পৰাই তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। কিন্তু প্ৰশ্ন হয়, দুবছৰ ধৰি এছ আইৰ লিখিত পৰীক্ষা সম্পন্ন কৰিব নোৱাৰা অসম আৰক্ষীয়ে সুকলমে কৰিব পাৰিবনে প্ৰশ্নকাকত ফাদিলৰ তদন্ত? ব্যুৰো ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। ৰাজ্যসভাত সৰব হৈ পৰিল সাংসদ অজিত কুমাৰ ভূঞা। ৰাজ্যৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণ সন্দৰ্ভত হোচাৰ হৈ পৰিল সাংসদগৰাকী। জনগোষ্ঠীকেইটাৰ জনজাতিকৰণ কিয় লেহেমীয়া হৈছে আৰু কি পৰ্যায়ত আছে তাৰ ওপৰতো প্ৰশ্ন উত্থাপন কৰে সাংসদ অজিত কুমাৰ ভূঞাই। অজিত কুমাৰ জী, where are you? Please, Assam. Number 5. Please. Honorable Chairman sir, thank you for this opportunity. 6 communities of Assam have been demanding their inclusion in the ST list for several decades. And the bill was also introduced in 2019. Now my submission, will the government have any plan to introduce কংগনাৰ পিছত আন এগৰাকী অভিনেত্ৰীৰ এটা বিস্ফোৰক ভাষ্য। চিনেমাৰ এটা চৰিত্ৰৰ বাবে এগৰাকী পৰিচালকৰ সৈতে নৈশ যাপন কৰিবলৈ বাধ্য কৰা হৈছিল তেওঁক। অভিনেত্ৰীৰ টুইটক লৈ এতিয়া হাহাকাৰ লাগিছে বি টাউনত। কংগনা ৰাণাৱতৰ পাছত এবাৰ পায়েল ঘোষ। পায়েলে অভিযোগ আনিলে অনুৰাগ কাশ্যপৰ বিৰুদ্ধে। অনুৰাগে মোক জোৰ কৰিছিল, বাধ্য কৰিছিল অসহ্যকৰ সময় অতিবাহিত কৰিবলৈ। এটা টুইটে পুনৰ গৰম কৰিলে মায়ানগৰী মুম্বাইৰ পৰিৱেশ। বলিউডৰ পৰিচালক প্ৰযোজক
অনুৰাগ কাশ্যপক টেগ কৰি দিয়া এই টুইটটোত প্ৰধানমন্ত্ৰীক সম্বোধন কৰি কোৱা হৈছে অনুৰাগ কাশ্যপেও তেওঁক বেয়া ব্যৱহাৰ কৰিছিল। उन्होंने मुझे अनकम्फर्टेबल फील करवाया और थोड़ा सा मुझे बुरा लगा। जो भी हुआ वैसे होना नहीं चाहिए था, क्योंकि ना तो मैं उनके साथ काम कर रही थी, ना तो मेरा उनके साथ कोई जान पहचान था, ना तो हम दोस्त थे, हम जस्ट मिले थे। तो कोई तुम्हारे पास काम मांगने आए हैं या काम के लिए मिलने आए हैं, इसका मतलब ये नहीं होता कि कोई भी कुछ भी चीज़ के लिए प्रिपेयर्ड है। तो वो उन्होंने ये नहीं सोचा और उन्होंने मुझे अनकम्फर्टेबल फील करवाया। পায়লৰ এই টুইটৰ প্ৰত্যুত্তৰত ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষা ৰেখা শৰ্মাই টুইটযোগে পায়লক আহ্বান জনায় সকলো কথা বিৱৰি মহিলা আয়োগক গোচৰ দিয়ক। আই চ আ টুইট ফ্ৰম পায়ল ঘোষ ৱেৰ শ্বি ইজ এলেজিং দেট অনুৰাগ কশ্যপ ছেক্সুৱেলি হেৰেষ্ট হাৰ ইন 2015 এণ্ড ইন দেট ৰিপ্লাই অনলি আই গেভ দেট শ্বি হেজ টু চেণ্ড মি আ কমপ্লেইণ্ট which is a detailed complaint where we will look into the matter and will take up with the police. anhate e horajantamulok asaran boli montabya korise payale anguli tuwa anurag kashyabe payalak uddeshi anurag kashyabor tweet iman bosoror murot etia he monot poril neki ghotona tu News Desk Report, News 18, Ahom Northeast. Rekhobor kloi punor batul parbi townot. Homoy hoise ta somu banijik birotir. Nijor jibonoko tusso kori juz dia covid hoinikor jibonoloi hothat namil kolia dawor. Covid hibirot dine nikhai saf sikun korisil mathueti sakorir babe protijon hikkhito juboke horijon mosturor bhau loisil kintu sarima porialor pora atori covidor biruddhe juz kora hoinikok obbyahoti dise sakorir pora covid juddhar protibad sakori bahal rakhok অন্যের বিরুদ্ধে তীব্র প্রতিবাদ। এয়া আমিনগাঁওয়ের দৃশ্য। কামরূপ জেলার 55 সাফাই কর্মীক কামৰ পৰা অব্যাহতি দিয়ার জাননী স্বাস্থ্য বিভাগৰ। জাননী লাভৰ পিছতে প্রতিবাদ সাব্যস্ত কর্মীসকলৰ। আমাক ফাতে নামাৰিব, আমাৰ চাকৰি পুনৰ বিবেচনা কৰক আদি শ্লোগানেৰে উত্তাল কৰি তোলে পৰিৱেশ। ক্লিনাৰূপে কাম কৰি আছো, ইয়াত যোনখিনি ব্যৱহাৰ কৰে বা মানুহবিলাকে যোনখিনি আমাক চেই চেই লে লে কৰে সেইবিলাক আমি চব পাহৰি বাচ্চা ঘৰৰ সৰু সৰু পোৱালি এৰি আমি ইয়াতে কাম কৰিবলৈ আহিছোঁ। তথাপিও আমাক মানে আমাক মানে খেদি দিয়া নিচিনাই হৈছে, মানে আমাক কোনো হেৰি নকৰাকৈ সমান নোহোৱাকৈ আমাক মানে ইয়াৰ পৰা ওলাই দিয়া নিচিনাই হৈছে। আৰু কি কম, সমা হোৱাই নাই আমাৰ। কিন্তু মানে আমি বহুত বিশ্বাসত ওলাই আহিছিলোঁ, আমি ভাবিছিলোঁ কিবা এটা আশা কৰিছিলোঁ, মানে আৰু ক'বলৈ কোনো আমাৰ আৰু উপায় নাই। কোভিড চিকিৎসালয়ত চাফাই কৰ্মী হিচাপে দিনে নিশাই কাম কৰিছিল এওঁলোকে। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় স্থায়ী মকরলর দিছিল আশ্বাস। বিগত ছমাস ধরে পরিয়ালের পর আঁতরি কোভিড যোদ্ধা হিসাবে সেবা আগবাই অহা এই সকল সাতাই করব বিচার কার্যত হতবাক এওঁলোক। তেওঁৰ বাক্য শারিয়ে আমি মুকুট বান্ধি লৈছিলোঁ যে হয় তেখেতের আশ্বাস, তো আমিও নিশ্চয় ইয়াতে সফল হব পাৰিম বা আমিও অন্তত আমি এটা সংস্থাপন কলব পাৰিম সাধারণভাবে হলেও। কিন্তু আমি অতি দুঃখিত যে এই অৰ্ডাৰখনে আমাক আজি 20 তাৰিখৰ পৰা আমাক চাকৰিৰ পৰা অব্যাহতি দিছে। গতিকে আমি এইটোৱে আহ্বান কৰিছোঁ, এইটোৱে অনুৰোধ কৰিছোঁ যে আমাক পুনৰ কামত নিয়োজিত কৰি পেলাই আমাক যাতে এই নিমখ কৰ্মসংস্থাপনখিনি যাতে আমাক ৰেগুলাৰ কৰে। ৰাজ্য স্বাস্থ্যমন্ত্ৰীয়ে শুনিবনে এওঁলোকৰ বিননি? কৰোণাৰ সংকটকালত স্বাস্থ্যকৰ্মীক কিয় কৰা হৈছে এই অন্যায়? উত্তৰ গুৱাহাটীৰ পৰা ৰন্ত বৈশ্য ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে সময় হ'ল বাতৰিৰ পৰা বিদায় লোৱাৰ। ইয়াৰ পিছতে দিনটোৰ শিৰোনাম চাওক পাপৰিৰ সৈতে।